নমস্কাৰ, মই দুইলৰাজ। আপোনালোকে চাইছে উৎপল আসাম ব্লগ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আপোনালোকে দেখিছে মই একদম বিহু সাজো ধুনীয়াকৈ ওলাই মেলি ৰেডি। এতিয়া বিহু গাবলৈ যাম, মানে হুঁচৰি গাব যাম আমি, আৰু আমাৰ লগত বহু দল যাব। আমি দলৰ লগত ধুনীয়াকৈ যাম। আৰু নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব, লাইক, কমেণ্ট কৰিবলৈ নাপাহৰিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰেডি, মানে সকলো ৰেডি। এই পৰ্ব খালী ছোৱালী দেখিলে ছোৱালী জোকাই ৰঙালী বিহু সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলো। আমি আহি আছো, আপোনালোকে দেখিছে নাচনীবোৰ ওলাই আছে মেকআপ চেকআপ কৰি দেখিছে। নেহাবিলাক কিবা ক'ব, নেহা কাকাৰ সবকে প্রকাশ করে দিব মানে ফাইনালি আহি মানে বিহু চিহু গাই মানে পাৰ্টি সকলো মানে বহি আছে দেখিছে। কিবা কিবি মানে আয়োজন হ'ব আৰু সেয়া বাহিৰতো আছে মানে। আৰু এয়া ককা যাম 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 পাছত মাৰি থাকিম। ফাইনেলি আমি মানে বিহু গাই আছো লগত আমাৰ নাচনীজনী। এফালে আমাৰ আমাৰ আয়ুষ্মী এতিয়া আছে, এইফালে আছে। আমি মানে দেখুৱাই দিছোঁ দে, তোক চাই ল। ৰেডি আৰু এইফালে দেখিছে মানে খোৱা বোৱা আয়োজন। আৰু ঢোলকিটা ইয়াতে থৈ দিয়া আছে, তালো ইয়াতে থৈছে। এইফালে ধন্দা কিবা আলোচনা কৰি আছে, কি আলোচনা কৰিছে নাজানো বিশেষকৈ। এইফালে দেখিছে সকলো ৰেডি। আৰু এইফালে কেমেৰামেন টমটমত বহি আছে। তোমালোকে কিবা কবা ইয়াৰ বিষয়ে, বিহুৰ বিষয়ে? বিহু কেনেকুৱা আছে দেখিছে? এয়া মোৰো দেখিছে, ঢোল বজাই বজাই দেখিছে। এইফালে এইফালে টমটমৰ ড্ৰাইভাৰ, ড্ৰাইভাৰ খবৰ কলৈ যাব আপুনি? গহপুৰ যাব ন? এইফালে দেখিছে, এইফালে পুৰা ৰেডি। আৰু এইফালে আমাৰ কেমেৰামেন, মোৰ মানে আচলি কেমেৰামেন এইটো দেই। চব কথা কৈ দিয়া হৈছে নাইকিয়া গাই বগাই। সকলো ৰেডি কৰি থৈছে চাহ খাবৰ কাৰণে। এতিয়া খাম আৰু চাহ এটা লৈ ৰেডি। এতিয়া ইয়াৰ প্ৰভু বিস্কুট লৈ আছে, বিস্কুট লৈ আছে ইয়াৰ প্ৰভু। তোমাৰ এইফালে দি আছে, এইফালে চাহ দি আছে সকলোৱে। আমি এতিয়া চাহ খাম ন প্ৰভু? চাহ খাবা নে প্ৰভু? এইফালে চবেই চাহ লৈছে, মই বিস্কুট ল'ম। আমাৰ এইফালে এজনী ভণ্টি হয় দেই। আৰু এইফালে এইফালে আছে আমাৰ ভণ্টি, সকলো ভণ্টি, ইয়াৰ সকলো ভণ্টি। এইবোৰ ফাইনেলি মানে সন্ধিয়া হৈ গৈছে বৰ্তমান। আমি আহি আহি পাই গ'লো এইফালে সকলো নাচনীৰ পৰা ধৰি একে ঢুলীয়াৰ পৰা ধৰি এভ্ৰিথিং। আৰু আমি আহি আছো এতিয়া এখন ধুনীয়া। ফাইনেলি আমি খোজকাঢ়ি খোজকাঢ়ি গৈ আছো পাৰি বিহু মাৰিবলৈ লাগে বুলি। এলেহুৱা মানে সকলোবোৰ এলেহুৱা। এই পৰ্বটো একদম ফাল্টু, আৰু তেখেতে একদম ফাল্টুতকৈ ফাল্টু, অভাৰ ফাল্টু। সেয়ে মানে আমি আহিছোঁ, আমাৰ দাদা হয়, দাদাও হয়, মোৰ ভাইটিও হয়, সকলো। আৰু এইফালে আমাৰ ভণ্টি এজনী, নাচনী ভণ্টি, আৰু এজনী মানে বায়েক হয় তাই। এয়াহে আমাৰ পেটু গাই
গাইজ ফাইনেলি আমি বিহু চিহু গাই পুরা আন্ধার হয়ে গেল, এটা বর্তমান 10টা বাজি গেল আর সে আমি হোটেলত আহি গেলো। হোটেলতে পানি সানি সকলের যোগাড় হয়ে গেছে আর এইবিল খাবর কারণে ভাত তো খুয়াই দিও পার্টিক আর ভাত খুয়াই দিও আর এইবিল প্রভুহতে বহিয়ে গেলে আও আমাক তো নকলেই প্রভুহতে আর এইফিলে আমি সকলে মোবাইল টিপাত ব্যস্ত। খানা